নমস্কাৰ মই ঋতুৰাজ টাইম ইটৰ দৰ্শকসকল দিল্লী অভিমুখী আছিল আৰু তাৰ পাছতে এতিয়া দেখিবলৈ তথাপিও বিমানৰ পৰা নমাই দিয়া হৈছে এয়াৰ ইণ্ডিয়াৰ বিমানত বোমাতংকৰ খবৰ এই মুহূৰ্তত আহি পৰিছে 156 জন যাত্ৰীৰ মাজত হাহাকাৰ জৰুৰী অৱতৰণ কৰা হৈছে এয়াৰ ইণ্ডিয়াৰ বিমানখন এই মুহূৰ্তৰ সবাতকৈ ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক জনাই আছো কালিৰ দিনটোত আহমেদাবাদত ভয়ংকৰ ঘটনা সংঘটিত হ'ল আহমেদাবাদত বিমান ইতিহাসৰ বিমান পৰিবহন ইতিহাসৰ সবাতকৈ ডাঙৰ খবৰটো কালিৰ দিনটোত আহি পৰিল যে চকুৰ সন্মুখতে মুহূৰ্তৰ ভিতৰতে 241 গৰাকীকৈ যাত্ৰীৰ মৃত্যু হ'ল 242 গৰাকীকৈ যাত্ৰী কঢ়িয়াই লৈ যোৱা এখন এয়াৰ ইণ্ডিয়াৰ বিমান বিস্ফোৰিত হ'ল আৰু তাৰ পাছতে ভয়ংকৰ ঘটনাৰ উৎকণ্ঠা ভয়ংকৰ ঘটনাৰ শংকাময় পৰিৱেশ এই পৰ্যন্ত মাৰ যোৱা নাই আৰু তাৰ পাছতে আজিৰ দিনটোত এয়াৰ ইণ্ডিয়া বিমানে এতিয়া আন এখন বিমান জৰুৰী অৱতৰণ কৰাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে থাইলেণ্ডৰ ফুকেটৰ পৰা দিল্লী অভিমুখী আছিল এয়াৰ ইণ্ডিয়াৰ বিমানখন আৰু 156 গৰাকী যাত্ৰীক লৈ ফুকেটৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল বিমানখনে আৰু বিমানখনে যাত্ৰা আৰম্ভ কৰাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে আন্দামানৰ ওপৰেৰে পাৰ হোৱাৰ সময়ছোৱাতে বিমানখনে তথ্য লাভ কৰিলে যে বিমানখনত বোমা থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু বিমানখনত বোমা থকাৰ সন্দেহ প্ৰকাশ কৰাৰ পাছতে এই যাত্ৰা বাতিল কৰিবলৈ বাধ্য হ'ল আৰু তাৰ বাবে আন্দামানৰ ওপৰৰ পৰা এয়াৰ ইণ্ডিয়াৰ যিখন ফ্লাইট এই ফ্লাইটখন ইতিমধ্যে উভতাই লৈ যোৱা হৈছে আৰু ইতিমধ্যে ফুকেটৰ এটা বিমানবন্দৰত জৰুৰী অৱতৰণ কৰোৱা হৈছে আৰু জৰুৰী অৱতৰণ কৰি লোকসকলক ততাতৈয়াকৈ বিমানৰ পৰা নমাই দিয়া হৈছে বুলিও প্ৰাথমিক খবৰ এই মুহূৰ্তত আহি পৰিছে বিমানখনত 156 গৰাকী যাত্ৰী আছে বুলি জানিব পৰা গৈছে এয়াৰ ইণ্ডিয়াৰ 379 বিমানখনে জৰুৰী অৱতৰণ কৰিছে ফুকেটত দিল্লী অভিমুখী আছিল ৰাজধানী দিল্লী অভিমুখী আছিল বিমানখন আৰু বিমানখনত বোমা থকাৰ সন্দেহ প্ৰকাশ কৰিয়ে এনেধৰণৰ সিদ্ধান্ত এতিয়া ততাতৈয়াকৈ গ্ৰহণ কৰা হৈছে বুলি প্ৰাথমিক খবৰ এই মুহূৰ্তত আহি পৰিছে কিয়নো এয়াৰ ইণ্ডিয়াৰ বিমানত এতিয়া লাগিছে নেকি কালিকা কিয়নো আহমেদাবাদৰ বিমান দুৰ্ঘটনাৰ সুখ মাৰ নৌযাওঁতেই পুনৰ অঘটন এবাৰ থাইলেণ্ডত জৰুৰী অৱতৰণ কৰিবলগীয়া হৈছে এয়াৰ ইণ্ডিয়াৰ যাত্ৰীবাহী বিমানখন কিয়নো 156 গৰাকী বিমান যাত্ৰী কঢ়িয়াই লৈ অহা এই বিমানখন জৰুৰী অৱতৰণ কৰিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছে বিমানখনত বোমা থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু তেনে পৰিপ্ৰেক্ষিতত এই সন্দেহ ব্যক্ত হোৱাৰ লগে লগে আন্দামানৰ ওপৰৰ পৰা উভতাই লৈ যোৱা হ'ল বিমানখন আৰু তাৰ পাছতে ফুকেটত জৰুৰীকালীনভাৱে ইমাৰ্জেঞ্চি লেণ্ডিং কৰোৱা হৈছে বুলি প্ৰাথমিক খবৰ এই মুহূৰ্তত আহি পৰিছে সবাতোকৈ ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ কিয়নো কালিৰ দিনটোত আহমেদাবাদত যি ভয়ংকৰ ঘটনা সংঘটিত হ'ল আহমেদাবাদত সংঘটিত এই ভয়ংকৰ ঘটনাৰ পাছতে সম্প্ৰতি সমগ্ৰ বিশ্বজুৰি এক প্ৰকাৰ চাঞ্চল্যই বিৰাজ কৰি আছে আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া থাইলেণ্ডত এয়াৰ ইণ্ডিয়াৰ এখন বিমান জৰুৰীভাৱে অৱতৰণ কৰিবলগীয়া হৈছে এয়াৰ ইণ্ডিয়াৰ বিমানত বোমাতংকৰ খবৰ এই মুহূৰ্তত আহি পৰিছে দুৰ্বৃত্তই ভাবুকি দিছে যে বিমানখনত বোমা ৰখা হৈছে আৰু তেনে পৰিপ্ৰেক্ষিতত দুৰ্বৃত্তই যেতিয়াই ভাবুকি দিছে আৰু ভাবুকি প্ৰেৰণৰ পাছতে বিমানখন উভতাই আনি জৰুৰী অৱতৰণ কৰোৱা হৈছে এয়াৰ ইণ্ডিয়া 379 নম্বৰৰ বিমানখনত বোমা থকাৰ ভাবুকি লাভ কৰাৰ পাছতে এতিয়া জৰুৰীভাৱে ইমাৰ্জেঞ্চি লেণ্ডিং কৰোৱা হৈছে ফুকেটত থাইলেণ্ডৰ পৰা দিল্লী অভিমুখী আছিল ভাৰতৰ ৰাজধানী দিল্লী অভিমুখী আছিল এয়াৰ ইণ্ডিয়াৰ বিমানখন ইয়াত আটাইকেইগৰাকী ভাৰতীয় যাত্ৰী বুলি জানিব পৰা গৈছে থাইলেণ্ডৰ ফুকেট ভ্ৰমণ কৰিবলৈ যোৱা লোকসকল হয়তো উভতি আহিছিল এই বিমানখনত আৰু এই বিমানখন যাত্ৰা কৰি থকাৰ সময়ছোৱাতে টেক অফৰ পাছত দুৰ্বৃত্তই ATC লৈ এক প্ৰকাৰ ইনফৰমেশ্যন পঠিয়াইছে আৰু তাৰ পাছতে ভাবুকি দিছে যে ফুকেটৰ পৰা দিল্লী অভিমুখী 379 নম্বৰৰ যিখন এয়াৰ ইণ্ডিয়াৰ বিমান এই এয়াৰ ইণ্ডিয়াৰ বিমানখনত আছে বোম আৰু বোমা থকাৰ সন্দেহ ব্যক্ত কৰা হৈছে আৰু দুৰ্বৃত্তৰ ভাবুকিৰ পাছতে তিলমাত্ৰ চিন্তা নকৰি তিলমাত্ৰ সময় খৰচ নকৰি বিমানখন জৰুৰীভাৱে অৱতৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল আৰু থাইলেণ্ডৰ ফুকেটলৈ আন্দামানৰ ওপৰৰ পৰা বিমানখন উভতাই লৈ যোৱাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে আৰু আন্দামানৰ ওপৰৰ পৰা উভতাই লৈ যোৱা বিমানখন ইতিমধ্যে থাইলেণ্ডৰ ফুকেটত ইমাৰ্জেঞ্চি লেণ্ডিং কৰোৱাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে আহমেদাবাদৰ বিমান দুৰ্ঘটনাৰ ভয়ংকৰ উৎকণ্ঠা মাৰ নৌযাওঁতেই পুনৰ অঘটন সংঘটিত হৈছে বিমানত এবাৰ থাইলেণ্ডত জৰুৰী অৱতৰণ কৰিবলগীয়া হৈছে এয়াৰ ইণ্ডিয়াৰ বিমান এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক জনাই আছোঁ কিয়নো
ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিমানত। এটা কিমান সুৰক্ষিত বিমান যাত্ৰা সেয়া লক্ষণীয় হৈ পৰিব, কিয়নো শেহতীয়াকৈ সংঘটিত 24টা ঘণ্টাত সংঘটিত বিমানৰ সৈতে জড়িত কেতবোৰ ঘটনাই এতিয়া বিমান যাত্ৰীসকলক যথেষ্ট চিন্তাত পেলোৱা পৰিলক্ষিত হৈছে। এইবাৰ এয়াৰ ইণ্ডিয়াৰ থাইলেণ্ডৰ পৰা ৰাজধানী দিল্লীলৈ আহিবলগীয়া এয়াৰ ইণ্ডিয়াৰ এখন আন্তঃৰাষ্ট্ৰীয় বিমানত বোমাতংকৰ খবৰ আহি পৰিছে। এয়াৰ ইণ্ডিয়াৰ বিমানত লাগিছে নেকি কালিকা, তাক লৈ উত্থাপন হৈছে প্ৰশ্নৰ। আহমেদাবাদৰ বিমান দুৰ্ঘটনাৰ শোক মাৰ নৌযাওঁতেই পুনৰ অঘটন। এইবাৰ থাইলেণ্ডত ফুকেটত জৰুৰী অৱতৰণ কৰিবলগীয়া হৈছে। ইমাৰ্জেঞ্চি লেণ্ডিঙৰ সময়ত বিমানখনত আছিল 156গৰাকী যাত্ৰী। 156গৰাকী যাত্ৰীক লৈ ফুকেটৰ পৰা দিল্লী অভিমুখে আহি থকা বিমানখন আন্দামানৰ ওপৰ যেতিয়া পাইছিল, আন্দামানৰ ওপৰ পাওঁতেই বিমানখনলৈ সংকেত পঠিওৱা হ'ল আৰু তেতিয়াই দুৰ্বৃত্তৰ ভাবুকিৰ পাছতে সংকেত লাভ কৰাৰ পাছত জৰুৰী অৱতৰণৰ নিৰ্দেশ দিয়া হ'ল আৰু তাৰ পাছতে আন্দামানৰ ওপৰৰ পৰা বিমানখন জৰুৰীভাৱে উভতাই অনা হৈছে আৰু ফুকেটৰ এটা বিমানবন্দৰত ইতিমধ্যে বিমানখন জৰুৰীভাৱে অৱতৰণ কৰি সকলো যাত্ৰীকে সুৰক্ষিতভাৱে বিমানখনৰ পৰা নমাই অনা হৈছে আৰু ইতিমধ্যে তদন্তকাৰী দলসমূহে বিমানখনত পৰীক্ষণ আৰম্ভ কৰা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে দুৰ্বৃত্তই ফোন যোগে দিয়া ভাবুকিৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰিবলৈ এয়াৰ ইণ্ডিয়া কৰ্তৃপক্ষ বাধ্য হৈছে। তেনে পৰিপ্ৰেক্ষিতত স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে, কালিৰ দিনটোত আহমেদাবাদৰ মেঘানী নগৰত যি ভয়ংকৰ ঘটনা সংঘটিত হ'ল, চৰ্দাৰ বল্লভভাই পেটেল ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ পৰা যেতিয়া লণ্ডন অভিমুখে উৰা মৰা এখন এয়াৰ ইণ্ডিয়াৰ ফ্লাইট মাত্ৰ 5 মিনিট আকাশত উৰাৰ পাছতেই ভস্মীভূত হ'ল, ভূপতিত হ'ল আৰু তাৰ পাছতেই 241গৰাকী লোকে প্ৰাণ হেৰুৱালে বিমানখনৰ ভিতৰত থকা আৰু বিমানখনৰ বাহিৰত থকা অৰ্থাৎ এটা হোষ্টেলত থকা 14গৰাকী লোকে প্ৰাণ হেৰুৱালে। সৰ্বমুঠ 265গৰাকী লোকে প্ৰাণ হেৰুৱালে আৰু তাৰ পাছতে পৰিস্থিতি ক্ৰমাগতভাৱে আজি পৰ্যন্ত এক প্ৰকাৰ প্ৰতিকূল হৈ আছে। তেনে পৰিপ্ৰেক্ষিতত এই সমগ্ৰ বিষয়টো সন্দৰ্ভত জল্পনা কল্পনা চলি থাকোঁতেই এই সমগ্ৰ বিষয়টো সন্দৰ্ভত উৎকণ্ঠা মাৰ নৌযাওঁতেই পুনৰবাৰ এয়াৰ ইণ্ডিয়াৰ এখন বিমানে পাইছে ভাবুকি আৰু বোমাতংকৰ ভাবুকি লাভ কৰাৰ পাছত বিমানখন এতিয়া ইমাৰ্জেঞ্চি লেণ্ডিং কৰোৱা হৈছে ফুকেটৰ এটা বিমানবন্দৰত। সেই কথা ইতিমধ্যে সুস্পষ্টকৈ জনাই দিয়া হৈছে আৰু তেনে পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে সম্প্ৰতি এই বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে আৰু তাৰ মাজতে বিমানখনত থকা 156গৰাকী যাত্ৰীক তথাপিকৈ বিমানবন্দৰত অৱতৰণ কৰোৱাৰ পাছতেই বিমানৰ পৰা নমাই সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰা হৈছে বুলি ইতিমধ্যে প্ৰাথমিক খবৰ আহি পৰিছে।